हेलो फ्रेंड्स की खबर एतिया मैं गई आसो नगाँव नतुनকৈ Oppo Reno 10 Pro Plus लॉन्च होइसे और मैं प्री ऑर्डर करिसु एतिया मैं मोबाइल आनिबर कारणे गई आसो नगाँव लगते मोर लगत आक्लिमा केनेवा लागि আছে हाय माने मोबाइल ऑर्डर दिसु प्री ऑर्डर होइसे मोबाइल आइसे एतिया गई आसो मोबाइल आनिबर कारणे की कबा কি কম মোবাইলটো লব গৈ আছে আৰু চাই থাকক আনবক্সিং হ'ব আৰু মোবাইলৰ দামটো কিমান আপোনালোকক কৈ আছো মোবাইলটো আনবক্সিং কৰাৰ পাছত এতিয়া মই ঘৰৰ পৰা ওলাই আছো আৰু এটা কথা আজি মানে বাইক লৈ নগাঁও না যাওঁ এটো চাওক আজি লাইন গাড়ীত যাম নগাঁও গাড়ীৰ পৰা নামিলো আৰু এতিয়া মই মোবাইল দোকানৰ পিনে গৈ আছো आमार नगाँव देखिले बर भाल लगी जाए आहिलु नगाँवत एतिया अलपमान मैं केमेरा घुराई आपनालोকক देखुवाबले यत्न करिलु यात एटा किबा एटा काम आछे आक्लिमा काम करिबले गइसे आरो मैं यात थिय होय आसु आरो भिडिओ करि आसु नगाँवर एटा परिचित होइसे क्लक टावर पिने चाइ भिडिओ करि आसु आरो भाबिसु किमान परिवर्तन হৈ গল नगाँवर एतिया मैं गई आसो रेडिओ टाइम्सत कारण रेडिओ टाइम्सर পৰা प्री ऑर्डर करिसु मोबाइलखन आगे आगे आक्लिमा और मैं पिछे पिछे भिडिओ करि गई आसो और रास्तार काखत फुटपाथत एबिला सुंदर सुंदर बस्तु লৈ বহি আছে आक्लिमाও চাই আছে ময়ো চাই আছো নগাঁও কলেজ और এই নগাঁও কলেজ অটোনমাস বৰ্তমান আছে কিন্তু या यूनिवर्सिटी जीतु सातन नतुनक यूनिवर्सिटी हम तार भर एखन आमार नगाँव कलेज अन्यतम नगाँव कलेज नगाँवर एखन ऐतिह्यमण्डित महाविद्यालय जिखन महाविद्यालय एतिया विश्वविद्यालयर स्वीकृति लाभ करिसे एतिया आहि गलो रेडिओ टाइम्सत एइटु चाও रेडिओ टाइम आक्लिमा गाड़ीत आहि आछे आरो কৈ আছে যে रेडिओ सेंटर বুলি কৈ আছে हेफाले যাব লাগে তো ইয়া হৈছে रेडिओ टाइम আৰু ইয়াৰ পৰা ফাইনালি বস্তু এটা লম বুলি ভাবি আছো কোনটো আহিছে না নাই এতিয়া কৰিম আনবক্সিং চাই থাকো और फाइनली मोबाइलखन एतिया पाई गलो आगते जेहेतु मैं प्री ऑर्डर करिसिलु एतिया आक्लिमाय आनबक्सिंग करिबले आरम्भ करिसे तो चाइ थाকক मोर नतुन एखन मोबाइल जेखन मोबाइलत आपनालोके भिडिओ अलप देखा पाबो मोबाइलर कभारটো দেখুৱাই দিবা দেই कभारটো চাও एक्चुअली आक्लिमार ये कलर तो बेसि पसंद होइसे ये कलर तो आक्लिमा बेसि भाल पाइसे कारणे एटु लैसो নহলে এটা ब्लैक कलरत आसिले ब्लैक साइड कलर आसिले किन्तु ये कलर तो अकमान डिफरेंस हे कारणे आक्लिमा ये कलर तो चॉइस करि लैसे आरो कैमरा क्वालिटी तो मैं भिडिओ करार पाছত देखिसु बहुत धुनिया बर्तमान जिखन मोबाइलत करि आसु यातके बहुत धुनिया
এই কেমেৰাটো এতিয়া চাওক ইয়াৰ চাৰ্জাৰ যেন ট্ৰান্সফাৰ্মাৰ ইমান ডাঙৰ চাৰ্জাৰ এইটো চাওক ইমান ডাঙৰ চাৰ্জাৰ মোবাইলখন এতিয়া মই হাতেৰে চাই আছোঁ অন কৰি আছোঁ তো ফাইনেলি মোবাইল লৈ ল'লোঁ Oppo Reno 10 Pro Plus 2 আৰু ইয়াৰ পৰাই মই iPhone 14 Pro Max লৈছিলোঁ কিন্তু সেইটো মোৰ পচন্দ হোৱা নাই এণ্ড্ৰইড চলাই অভ্যাস হৈ গ'ল সেইকাৰণে আইফোন ভাল নালাগে চলাই সেইকাৰণে এতিয়া ফাইনেলি আৰু এটা মোবাইল ল'বৰ কাৰণে আহিছোঁ এই মোবাইলটো হৈছে এই লেন্স বহুত ভাল কেমেৰা ভাল কোৱালিটি ভাল ভিডিঅ' মই এতিয়া ভইচ অভাৰ দি আছোঁ কাৰণ দোকানত ইমান হুলস্থুল হৈ আছে মোবাইল দোকান যিহেতু আৰু ফাইনেলি মোবাইলখন লৈ ল'লোঁ এতিয়া অকণমান সেইফালে ঘূৰিবলৈ গৈ আছোঁ আমাৰ কিবা এটা কাম আছে সেই কামটো কৰিবৰ কাৰণে মোবাইল লৈ গৈ আছোঁ টমটমত উঠিলোঁ আৰু গৈ আছোঁ টেং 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 ঘূৰিলেও কিন্তু আমি নগাঁও ঘূৰি শেষ কৰিব নোৱাৰিম সেইকাৰণে গৈ আছোঁ আমাৰ কামলৈ ঘূৰিলোঁ টাৰ্ণিং ল'লোঁ তো ফাইনেলি আহি গৈছোঁ ঘৰত আৰু ইয়াৰ প্ৰাইচটো আপোনালোকক কৈ আছোঁ আকলিমা কিমান 55,000 2,000 ডিসকাউন্ট হয় মানে 55,000 টকা এই মোবাইলটোৰ দাম Oppo Reno 10 Pro Plus আৰু আমাক মানে দোকানীয়ে 2000 টকা ডিসকাউন্ট দিছে এইটো চাওক তো এতিয়াৰ পৰা আপোনালোকে ব্লগ পাব এইটোত মাজে মাজে আপোনালোকে ৰীল পাব এইটোত তো ফলো কৰিবলৈ নাপাহৰিব যদি আপুনি আকলিমা খাতুন 87 ইনষ্টাগ্ৰাম আইডি ফলো কৰিব আৰু যদি এই পেজটোত আপুনি নতুন তেনেহলে পেজটো ফলো কৰাৰ লগতে আই এম সো হ্যাপি আজ মই বহুত খুশ হওঁ আজি মানে মোবাইল পাই গ'ল যে সেইকাৰণে বহুত খুকি